Hello everyone, মোৰ নতুন এটি ভিডিঅ'লৈ পুনৰবাৰ স্বাগতম জনাইছো আৰু এতিয়া আছো মই বাণিজ্য মেলা এণ্ড গ্ৰন্থমেলা আহিছে বিহুতলিত নতুনকৈ আকৌ আহিছে তো আপোনালোকে যদি গম পোৱা নাই যেহেতু আজি দেওবাৰ মই ৰাতিপুৱাতে যেহেতু ভিডিঅ'টো আপলোড কৰিছোঁ গতিকে গোটেই দিনটোতো বাকী আছে গোটেই দিনটোৰ ভিতৰত আজি দেওবাৰ বুলি যদি আপোনালোক ওলাই আহিব বিচাৰে আপোনালোকৰ শিশুটিৰ সৈতে গতিকে ওলাই আহিব পাৰিব আৰু ইয়াতে শিশু খেলাৰ কাৰণে আৰু দেওবাৰ দিনটোত যেহেতু বন্ধ থাকে গতিকে অলপ ওলাই আহিব পালে খুব বেছি ভাল লাগে নহয় জানো আৰু আপোনালোকৰ শিশুটিক যদি উলিয়াই আনে তেতিয়াহ'লেতো তেওঁলোকে আৰু বেছি ভাল পাব কাৰণ ইয়াতে চিলড্ৰেন পাৰ্ক আহিছে বহুত কিবা খেলাৰ কাৰণে আহিছে তাৰপিছত লগতে শিশুটিক খেলিব দিয়াৰ লগতে আপোনালোকেও বহুত ধুনীয়া ধুনীয়া কাপোৰ মণিপুৰী গ'ল্ড আৰু বহুত কিবা আহিছে আহি পিনে চাব পাৰিব গতিকে মই এতিয়া মণিপুৰী গ'ল্ডৰ ছেট এটা ল'ব যাম আৰু চাওক এয়া চিলড্ৰেন পুল এতিয়া মোৰ চোৱা কৰা হৈ গ'ল আৰু মই গহনা সেটটো ল'লোঁ আৰু ভালে লাগিছে বাৰু চাই বাকি কাপোৰ কানি বাৰু লোৱা নাই কাপোৰ কানি নতুন শ্বপিং কৰি আছোঁ এপিনে যাম আমি ফুৰিবলৈ ক'ত যাওঁ কি কৰোঁ পিছে পৰে কম বাৰু আৰু কি কাপোৰ লৈছোঁ পেকিং কৰা দিনাখন সকলোখিনি আপোনালোকৰ সৈতে শ্বেয়াৰ কৰিম তো এতিয়া মোৰ মেলা চোৱা হৈ গ'ল বাণিজ্য মেলা চোৱা হৈ গ'ল তো এতিয়া যাওঁ সন্ধিয়াও হৈ আহিছে সেয়াই আজি ভিডিঅ'টো ইমানখিনিতে সামৰণি মাৰিছোঁ আৰু যিহেতু যোৱাকালি ইয়াতো পৰহিৰ পৰাহে আৰম্ভ হৈছে কাৰণ মই পেণ্ডেল কৰি থকা দেখিছিলোঁহে আজিৰ পৰাহে হৈছে তো আপোনালোকে আহিব পাৰিব আৰামছে তো যদি এই ভিডিঅ'টো ভাল পালে ভিডিঅ'টো লাইক কৰিব শ্বেয়াৰ কৰিব আৰু যিসকলে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰিব বাই বাই